মান কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে সুস্থ আছে প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ যিহেতু মই আপোনালোকক কালি কৈছিলোঁ যে মোৰ গাটো ইমান এটা ভাল নহয় তথাপিও মই ভিডিঅ' বনাইছোঁ এয়া মোৰ গাটো ভাল নহয় মই এতিয়া হস্পিটেল যাম মানে মোৰ জিভাটো কিবা ওলাই আছে দুটা ভালকৈ মই কথা ক'ব পৰা নাই বিষত ভাতো ভাত খাব নোৱাৰোঁ একো খাব নোৱাৰোঁ ভালকৈ জিভাত কিবা ওলাই আছে কাৰণে এতিয়া ভাবিছোঁ হস্পিটেল যাওঁ চ' হস্পিটেল যাই কিনে চাওঁ মেডিচিনে দিয়ে নে ইনজেকশ্যনে দিয়ে নে কি দিয়ে তো ভিডিঅ'টো চাই থাকক এণ্ড গম পাব মোৰ কি হৈ আছে তো ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এতিয়া মই কিবা খাই লওঁ অলপ কাৰণ খাব পৰা নাই মই কি হৈছে মই নাজানো এতিয়া অলপ খাই লওঁ ৰ'ব কিবা আছে কেনেকুৱা লাগে খাই তো মই খাই লওঁ আপোনালোকলৈও অলপ খাই লওঁ পূৰা পূৰিকৈ তাৰপিছত আকৌ লগ পাম এয়া মোক ইনজেকশ্যন দিলে মই আপোনালোকক কৈ আছোঁ তাৰপিছত মোৰ কি হৈছে কিয় মই ইনজেকশ্যন লৈছোঁ তো ভিডিঅ'টো চাই থাকক এপালৈকে মোৰ হৈ গ'ল দিয়ক কাম ঘৰতে কিনে কৈ আছোঁ কি হৈছে মোৰ তো চাই থাকক ভিডিঅ'টো শেষলৈকে জাষ্ট মই ঘৰ আহি পালোঁ মই হস্পিটেলৰ পৰা অহা টাইম হ'ল বাট মই মামাহঁতৰ ঘৰত আছিলোঁ আৰু মাক কিবা মিটিং এখন আছিলে তো এতিয়া ফ্ৰেছ হৈ কিনে আপোনালোকক আকৌ লগ পাই আছোঁ কৈ আছোঁ মোৰ কি হৈছে কি হোৱা নাই তো চাই থাকক ভিডিঅ'টো ফাইনেলি মই ফ্ৰেছ হৈ ল'লোঁ এতিয়া কম মোৰ কি হৈছে কি হোৱা নাই কথাটো হ'ল কি মই ইনজেকশ্যনটো যে লৈছিলোঁ সেইটো মোৰ ভেকচিন হয় ছেকেণ্ড ভেকচিনটো আৰু মোৰ জিভাখনত কিবা ওলাইছে দবৰা টাইপৰটো কৈছে কি চিন্তা কৰিব লগা একো নাই মোৰ কিবা ভিটামিন কমিছে তাৰ কাৰণে মেডিচিন দিছে আৰু ভিডিঅ'টো ইমান এটা একো নাই যিহেতু মোৰ চেনেলটোত মই সদায় ভিডিঅ' আপলোড কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে মই দিনটো কি কৰোঁ চ' মই সেইবাবে ভিডিঅ'টো বনালোঁ কাৰণ আপোনালোকতো মোৰ ফেমিলি হয় ন চ' যাতে কোনো নকয় এইটো ভিডিঅ' দিব লাগেনে আপলোড কৰিব লাগেনে কাৰণ আপোনালোক মোৰ ফেমিলি হয় ফেমিলি বুলি ভাবোঁ চ' মই ভিডিঅ'টো আপলোড কৰিলোঁ মানে শ্বেয়াৰ কৰিলোঁ মোৰ কি হৈছে কি হোৱা নাই এণ্ড ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব যিহেতু মই ভালকৈ কথাও ক'ব পৰা নাই তথাপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ কথাটো এণ্ড বেছি একো নকওঁ নেক্সট ভিডিঅ'ত লগ পাম আকৌ আপোনালোকক বাই বাই লাভ ইউ অল